বহুদিনীয়া আমাৰ বাপতি খা বাপতি সম্পত্তি ল'ৰাই হৈছে। আমি ৰাতিপুৱাই গা পা ধুওঁ, গা পা ধুই গোঁসাই ঘৰত বন্তি প্ৰজ্বলন কৰোঁ, ধূনা বাতি দিওঁ, ধূপ জ্বলাওঁ, জ্বলাই আমি গৰুৰ কাৰণে গোঁসাই ঘৰৰ আগত এই চাটবাৰী খান্দি তিনিডাল চাটবাৰী লৈ চালনী, নতুন চালনী, চালনীয়ে সৈতে চালনীত আমি এই হেৰি থেকেৰা, লাও, বেঙেনা এইবিলাক আমি কাটি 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 চিলাই কৰোঁ। চিলাই কৰি আনি পেলাই আমি নামঘৰলৈ সকলোৱে তাত মাহ ঘৰৰ আগত তেল মাহ খান্দি পেলাই গৰুক ভালদৰে মানে খান্দো, খান্দি পেলাই নামঘৰলৈ আনো। নামঘৰত আনি আমি আশীৰ্বাদ লওঁ, আশীৰ্বাদ লৈ আমাৰ এই নিশাৰী নদী আছে, নিশাৰী নদীত আমি গৰু গা ধুৱাওঁ। সকলোৱে মানে আমি ল'ৰা ল'ৰা ছোৱালী বুঢ়া বুঢ়ী ডেকা গাভৰু সকলোৱে আমি উলহ মানুহেৰে এই নদীত আমি আশীৰ্বাদ লৈ পেলাই গৰু গা ধুৱাওঁ। গৰু গা ধুৱাই পেলাই গৰু আমি এৰি দিওঁ, এৰি দিয়াৰ পিছত গধূলি সময়ত আপুনি গৰুক আকৌ নিমন্ত্ৰণ কৰি গৰুক আনি আদৰি আনো আৰু পদূলি মুখতে আমি গৰুক গা পা ধুৱাই পেলাই আকৌ ভৰি হাত ধুৱাওঁ। ধুৱাই পেলাই গধূলি নতুন পঘা দিওঁ, নতুন ৰছী দিওঁ, দি পেলাই আমি পিঠা পনা বনাই পেলাই গৰুক আমি আদৰি তেওঁলোকক আমি খুব সন্মান কৰোঁ। সন্মান কৰি পেলাই তেওঁলোকক আমি ধূপ ধূনাই আদৰি ধুওঁ আৰু আমি পৰম্পৰাটো আমাৰ এইটো এই প্ৰায় সপ্তাহ দিন ধৰি আমাৰ খেল ধেমালি চলিব। ইয়াত লাল আছে উলহ মালহেৰে খেল ধেমালি চলিব বানে ধোৱা অঞ্চল, কিন্তু তথাপি আমি বাপতি খাওঁ বিহুটোতো পালন কৰিব লাগিব। খুব উলহ মালহেৰে আমাৰ তিলখোৱাবাসী ৰাইজে আজি বিহুটো পালন কৰিব লৈছোঁ। আজি গৰু বিহু, গতিকে আমাৰ গা ধোৱা, গৰু গা ধোৱা লগতে যিখিনি পৰম্পৰা আমি পালন কৰি উঠিছোঁ আৰু তাৰপিছত আমি চাৰিদিনতকৈ আকৌ অনুষ্ঠিত কৰিম বিহু। অনুষ্ঠান মানে কি আৰু, আমি স্থানীয় হিচাপে যিখিনি আমাৰ পৰম্পৰাগত খেল ধেমালিৰ পৰা আদি কৰি আৰু আপোনাৰ প্ৰতিভা বিকাশমূলক যিখিনি প্ৰতিযোগিতা সেইখিনি হিচাপে আমি বিহু পালন কৰিম। লগতে ইয়াতে কৃষিজীৱী বিহু, গতিকে বিহুৰ যিখিনি প্ৰতিযোগিতা Thank you.